Welcome to my YouTube channel Jintu Bezura's Vlogs. Aji jam khoba guys pura jam lage smoba baba jam aru jamor gasor uthim khube bhal lagibo guys interesting mo video to sai thok aru eta direct eta tolop pani ase guys eta gor uthim eti diba ase upor eti bar yela bhai korbo gor uthim aru jam kham guys hey guys eta jamor gasor uthim ahau guys sai thok video to উঠি আছো এটা জাম খাম দেখিছে নহয় গাইস দেখো আপোনালোক জাম খাই থাকি মোবাইল জন পড়লে হল আর গাইস আপোনালোকৰ বাবে ৰিস্ক লৈছো ভিডিওটো চাবো গাইস এটা ওপৰত জাম জাম খাম খুব ভিডিওৰ জাম আছে একদম জামৰ ওপৰ গাইস চাও জামৰ ওপৰ পৰা ভিউ চাওছোন গাইস আৰু খুবেই ধুনিয়া বতাহ দি আছে পুৰা আল্টিমেট বতাহ গাইস তাও গাছৰ ওপৰত এনেও বেছি হাৱা তল বেছি লাগে আৰু চাও ওপৰত জাম জাম বহুত লাগিছে আৰু এক পকা পকা জাম খাম আৰু আপোনালোকক দেখুৱাই দিম চাই থাকক গাইস এ গাইস ওপৰ উঠি আছো হালকা উঠিব পৰা নাই কাছৰ উঠা দক নহয় হৈছে গাইস উঠি আছো তথাপি ওপৰত কিবা কৰি ওপৰ ঠানিটো উঠিলোঁ গাইস চাও গাইস কিবা কৰি ওপৰ ঠানিটো উঠিলোঁ আৰু এতিয়া পকা যাম ময়ো খাম আৰু আপোনালোকে চাই থাকিব গাইস আৰু চাওক কিমান ওপৰত আছো পুৰা ওপৰত আহি পালোঁ জামৰ ওপৰত চাওক আল্টিমেট ফিলিংস গাইস এয়া জাম চাক পিছফালে এয়া জাম খাম গাইস দেখিছে নহয় জাম চাক এতিয়া জাম ধুনীয়াকৈ খাম আপোনালোকে খাইছেনে নাই গাইছে এবাৰ জাম জাম খাব জাম বহুতেই ভাল চুগাৰ টুগাৰ বা যিকোনো বেমাৰৰ কাৰণে জাম ভাল জাম খাব গাইছ জাম খালে কিন্তু এটাই বেয়া হয় এই জিভাডাল ক'লা হৈ যায় গাইছ এইটো খাৰো গাইছ এইটো ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব কিহৰ কাৰণে গাইছ ইমান ওপৰত উঠিছোঁ গছত বহুত ৰিস্ক লৈ মোৰ গপ্ৰ নাই এইটো মোবাইলে হয় মোবাইলেৰে উঠিছোঁ এয়া পৰিলে আৰু চেছ আৰু সেইকাৰণে কষ্ট কৰি উঠিছোঁ আপোনালোকে চাবচোন গাইছ ভিডিঅ'টো আৰু যিমান পাৰে সিমান শ্বেয়াৰ কৰিব আৰু এটা ওপৰত ঠানি আছে ডাল আছে ডালটোত যাম চাওক গাইছ একদম ওপৰত আহিলোঁ তপত চাওক তলত কিমান ৰাস্তাত কিমান তলত আছে এতিয়া খাম গাইছ চাওক গাইছ আৰু ওপৰত নাই ঠানি একদম লাষ্ট আৰু চাওক গাইছ এতিয়া ধুনীয়াকৈ পকা পকা যাম খাম এয়া চাওক গাইছ এয়া পকা পকা যাওঁ মোৰ চাওক গাইছ কি পকা পকা দেখিছে নহয় গাইছ যাম আল্টিমেট গাইছ কাৰণে বেয়া লাগিছে আপোনালোকক খাব পৰা নাই আপোনালোকৰ যদি গাঁৱত আছে আহিব গাইছ আমাৰ গাঁৱত আহিলে আহিব আমাৰ গাঁওখনৰ নাম লোকৰাই আৰু আহক যদি যাম খাই খুবেই ধুনীয়াকৈ খুৱাব পাৰিম গাইছ আমাৰ গাঁওখন শিৱাঝাৰৰ পৰা প্ৰায় 7 কিলোমিটাৰ ভিতৰত আৰু দি শিৱাঝাৰৰ পৰা দুটা ৰাস্তা আছে এটা জনসেৱা বুলি কয় সেইফালেও আহিব পাৰে আৰু ঢেকীপাৰা বুলি কয় সেইফালেও আহিব পাৰে আৰু ডুমুনি চকীৰো আহিব পাৰে গাইছ আৰু খুবেই ভাল লাগিব আৰু আপোনালোকৰ যদি ওচৰত আছে যদি দৰঙত আছে বা বাহিৰত থাকিলে আহক আৰু আহি মোক ভিডিঅ' চাব কমেণ্টত জনাব আৰু যদি আহে মই যাম স্পেচিয়েলি বহুত ধুনীয়া ধুনীয়া যাম আপোনালোকক খুৱাম গাইছ আৰু বেলেগ এটা এক্সপিৰিয়েঞ্চ কৰিব পাৰিব আৰু যদি আহে আমাৰ গাঁওখনত আহিব আৰু যিকোনো মানে যাকে কয় আৰু ধুনীয়াকৈ যাম চাম পাৰি দিব বা আমাৰ গাঁৱত বানপানী হৈ থাকেতো সাঁতোৰা গছৰ উঠা সকলোৱে এক্সপাৰ্ট মানে সেইকাৰণে আহক গাইছ আহি খুবেই বেছি ভাল পাব গাইছ সকলোৱে ব্যস্ত থাকে আৰু সেইটো গমেই পাইছোঁ তাৰপিছতো ব্যস্ততাৰ মাজতে টাইম পায় গাঁৱত আহক নদীত সাঁতোৰক তাৰপিছত জামৰ গছত উঠক জাম খাওক আম খাওক আল্টিমেট ফিলিংছ ইয়াৰ এনজয় কৰক লাইফটো কি আছে আৰু যিখিনি মনত আছে যিখিনি কৰিব লাগে সেইখিনি মনৰ কৰক গাইছ আৰু পিছততো পিছত আৰু আপোনালোকে লাইফটো এনজয় কৰক গাইছ ফুৰক ঘূৰক যি ইচ্ছা কৰক মনেদি গাইছ একদম জামৰ ওপৰত একদম পুৰা টপত আছো গাইছ এতিয়া জাম খাম চাওক গাইছ ওপৰত আহি আছো একদম ওপৰত টপত
Ultimate feelings. Our video to share, subscribe, like, comment, follow, guys. Love you, guys.